নমস্কার, আজি আমাৰ পিঅ' পি আছে, কামাণ্ডো পিঅ' পি। আজি 20 তাৰিখ অমৃতসৰ আহিব আৰু আমি এতিয়া ৰেডি হৈছোঁ যাবৰ কাৰণে। সকলো কামাণ্ডো আৰু কামাণ্ডো আছে ইয়াত, চব আপোনালোকে চব ধুনীয়াকৈ এতিয়া আমি ৰাইফল লৈ ৰেডি হৈছোঁ। আপোনালোকে ভিডিঅ'টো একেলগে চাই থাকক। আজি আমাৰ কেনেকৈ পিঅ' পি পতা হয় তাৰে কিছুমান ইনফৰ্মেশ্যন দেখাম, আপোনালোকক যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিম, ঠিক আছে? আপোনালোকে চাই থাকক ভিডিঅ'টো। জিন্টু আছে, দাস আছে, দাস আছে, সব আছে, সব ল আছে, আমার পিয়াংশু স্যার আছে, ঠিক আছে। শেষ আজি 20 তারিখ শেষ আজি দু সাল কার আগ্রা শেষ। আপনার স্যার ভিডিওটো ঠিক আছে, সকলে শেষ পর্যন্ত লো আমি কি কি দেখাব দেখাম, ঠিক আছে? হব পারো ভিডিও চাই থাকব। আমার স্যার কইছে আর আমার লগত আজি দিন শেষ দিন আমি গৈ আছো এতিয়া পিঅ' পি কাৰণে, অন্তিমটো দিন এফালে গৈ আহি আছে পেছফালৰ পৰা। 14 মাহৰ অন্তিম পৰিব, ঠিক আছে? আমি বাছত উঠি লওঁ ন, চাই থাকক ভিডিঅ'টো দেখাম আজি ধুনীয়াকৈ ভালকে। পাম্পার কমান্ডো বাবুল স্যার, আরে পিঅ পি এক আমার লগত আছে বাবুল স্যার আছে, আমি লগতে আছো একটা গ্রুপতে, আৰু আছে লড়া আহিছে, কেনেকুৱা মানুহ আজি, বাপ রে বাপ, মানুহ ফালিব নোৱাৰো আজি। মানুহেই মানুহ, হাজার হাজার মানুহ। ডেমো ভিডিও লাগে মোক, ট্ৰেইনিং কিয়নো শেষ। আজি আমাৰ কমাণ্ডো উপস্থিত, পি অ' পি কৰি আজি হ'লোঁ আৰু আৰু বাকীখিনি দেখা আছে ডেমোৰ কাৰণে সকলো। লৰা সব পিঅ' পি কৰি আজৰি হৈ এতিয়া আৰু সবেই ধুনীয়াকৈ সব চিপাহী বন গিয়া, সব চিপাহী বন গিয়া, ঠিক আছো আৰু সব হল কামাণ্ডো আছে। এতিয়া লৰা মানে এতিয়া ডিল কৰি কমপ্লিট কৰিলে এতিয়া সবে আজৰি হৈ আছে, আৰু এইখিনি আছে ডেমো ইউ চিখিনি যোনখিনি কম্পু কিন্তু দেখাব এতিয়া ডেমো, তাত ভিতৰত মানে আমাক সোমাব দিয়া নাই ল'ৰাখিনি যোনখিনি ডিল কৰি আছে ন, মানে মানে এতিয়া বাহিৰত আছোঁ আমি সকলোৱে ধুনীয়াকৈ, সবেই মানে এতিয়া ডিল কৰি আজৰি হৈ ধুনীয়াকৈ বহি আছে, সবে ফটো মাৰিছে, নিজৰ ফেমিলিৰ লগত কথা পাতিছে, কাৰ কাৰ কোন কোন আহিছে, ককাই ভাই ভনী বাইদেউ যাৰ যি আছে আৰু সকলো, ঠিক আছে? এনেদৰে আৰু ভিডিঅ'টো বনালোঁ দেই, আমি টাইম নাপালোঁ বনাবলৈ ধুনীয়াকৈ, মানে প্ৰেক্টিচ কৰি থকা সময়ত আমাক ভিডিঅ' বনাবলৈ অসুবিধা হয় ন, মানে মানে যিখিনি দেখাব পাৰিছোঁ দেখাইছোঁ আৰু ইউটিউবত, আপোনালোকে চাব, লাইক কৰিব, শ্বেয়াৰ কৰিব ভিডিঅ'বিলাক, ঠিক আছে? আৰু যদি কিবা দেখা পাওঁ দেখাম বাৰু। এয়া আৰু এয়া আমাৰ দুবছৰ ডেৰ বছৰ ট্ৰেইনিং কমপ্লিট।